নমস্কাৰ। আমাৰ বহুতেই গেছৰ বাৰ্ণাৰসমূহৰ অলপ সমস্যা পালেই পেলাই দিয়ে বা চেঞ্জ কৰি লয়। গতিকে মই ওচৰৰ মামা এজনৰ ঘৰত গৈছিলোঁ আৰু মামাজনে পেলাই দিয়া এই বাৰ্ণাৰখন ৰিপেয়াৰিং কৰিছিলোঁ। গতিকে এই কিছুমান ভিডিঅ' সংগ্ৰহ কৰি ৰখা হৈছিলে। নিশ্চয় আপোনালোকে উপকৃত হ'ব বুলি এই ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়ালোঁ। নিশ্চয় এবাৰ চাব বুলি আশা কৰিছোঁ।